তই এবোৰ বেয়া কাম কৰিছ সমীৰণ কি বেয়া কাম কৰিলো মই তই ৰাস্তাত মলয়ক লগ পোৱাৰ পাছতো এখাৰ মাতিবলৈ মন নগলে নে মাতিম বুলি ভাবিছিলো কিন্তু কালি মোক সুকন্যা জিখিনি কথা কলে তাৰ পাছতো মোৰ পৰা আতৰ যদি হি হুকত থাকিব পাৰে থাকক কিন্তু মই সুকন্যাৰ সৈতে হৰু নহওঁ এইবোৰ জেদ ভাব এৰ সেইদিনা মনৰ বেজাৰতে ময়ো তাক বহুত কথাই ক'লো অ মোৰো মনটো বেয়া লাগি আছে তই নহলে এপাকৈ তাৰ খবৰ এটা লৈ আহিবিগেচোন মই অঁ নাই নাই মই কোনোদিন সেইখন ঘৰত ভৰি নিদিওঁ তেনেকৈ তাক এলাগি কিয় কৰিছ যিমানেই যি নহওঁ হ'ব পেহী মোক জোৰ নকৰিবা মই সেইখন ঘৰলৈ যাব নোৱাৰোঁ প্ৰয়োজন হ'লে সি আমাৰ ঘৰলৈ আহক আমি ঘৰলৈ যোৱা নাই নহয় ভুল কৰিছে সুকন্যাই গতিকে তাই প্ৰথমতে আমাৰ ঘৰলৈ আহি তোমাক ক্ষমা খোজোঁ তাৰ আগতে মই কেতিয়াও সেইখন ঘৰলৈ নাযাওঁ নাই আজি মই জল্দি আহিলোঁ হ্যাঁ নাই নাই ঠিক আছে ভাল লগা নাছিল অফিচত সেইকাৰণে গুচি আহিলোঁ হয় নেকি মই তোমাক পিছত ফোন কৰি আছোঁ হা অ'কে বাই আৰে আজি ইমান সোনকালে আহিলে যে অফিচৰ পৰা অফিচত কাম নাছিল সেইকাৰণে সোনকালে আহিছোঁ চুইডাৰ বাৰু দিয়া এতিয়া বাথৰুমলৈ যোৱা মই তোমালৈ গৰম পানী কৰি থৈছোঁ ইমান কষ্টনো কিয় কৰিব লাগে তুমি ইমান দিনটো কষ্ট কৰা মোৰ এইখিনি দায়িত্ব নহয় নেকি আৰে বাবা এইখিনি কাম কৰিব পাৰিমতো বাৰু দিয়া ইমান ঘামি জামি আছা এতিয়া গৈ ফ্ৰেছ হোৱাগে মই তোমাৰ কাৰণে খোৱা ৰেডি কৰোঁ তোমাক এৰি যাবলৈ মনে যোৱা নাই যোৱা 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 অ'কে বাবা কি কৰোঁ এবাৰ মোবাইলটো চাওঁ নেকি মইতো মোবাইলটোত হেল্ল' কোনে ক'লে ভালে আছে কোন কোন হ'ব আৰু এসময়ত আপোনাৰ সহোদৰ ভাতৃ আৰু এতিয়া তুমি মোলৈ কিয় ফোন কৰিছা বাহ আপোনাক ফোনো কৰিব নোৱাৰেনে ভুল কিয় বুজি আপুনি মোৰ দাদা গতিকে আপোনাৰ খবৰ লোৱাটো মোৰ দায়িত্ব চিধাকৈ কোৱা মোৰ ঘৰখন ধ্বংস কৰিবলৈ নতুন কি পৰিকল্পনা কৰিছে বৰ হাঁহি উঠিছে বুজিছে মই জানো আপোনাৰ ঘৰ ধ্বংস কৰিবলৈ পৰিকল্পনা কৰিব পাৰোঁ মই জানো হয়তো এটা নতুন উদ্দেশ্য লৈ আজি তুমি মোলৈ ফোন কৰিছা আজি পিছে আপোনাৰ কথাবিলাক শুনি মোৰ মনটো বৰ দুখ লাগিছে আপুনি কৈছিলে নহয় যে আপুনি আপোনাৰ ভায়েকক বৰ মৰম কৰে তাত তোমাৰ বেয়া বা ভাল পাব লগা কি আছে নহয় আজি মানে মোৰ মনত এটা প্ৰশ্ন উত্থাপন হৈছে ধৰি লওক আপুনি আপোনাৰ ভায়েকক বৰ ভাল পায় বা মৰমো কৰে পিছে সেয়া বাৰু সঁচা অন্তৰ ভাল পোৱা নে জাৰফৰাজ মোৰ ঘৰ মোৰ কথা মোৰ ঘৰ প্ৰতিটো কথাত মাত মাতিবলৈ তুমি কোন এৰা মইনো কোন মিত্ৰহে মাত্ৰ কিন্তু সুকন্যাৰ মনলৈ অহা কিছুমান প্ৰশ্ন মই আপোনাক সুকন্যাই যিহেতু আপোনাক ফোন কৰিব নোৱাৰে গতিকে কি প্ৰশ্ন আচ্ছা সমীৰণ দা মলয় আৰু সুকন্যাক ঘৰৰ পৰা পৰিকল্পিতভাৱে পঠিয়াই দিয়াটো আপোনাৰে পৰিকল্পনা নহয় জানো জাৰফৰাজ আচ্ছা সমীৰণ দা মলয় আৰু সুকন্যাক ঘৰৰ পৰা পৰিকল্পিতভাৱে পঠিয়াই দিয়াটো আপোনাৰে পৰিকল্পনা নহয় জানো জাৰফৰাজ সুকন্যা নাই নাই মই মানে জাষ্ট মই হেনো সম্পত্তি আশাত পৰিকল্পিতভাৱে মলয়হঁতক ইয়াৰ পৰা ওলাই পঠাইছোঁ কি অঁ অফিচ যাবলৈ ওলাইছোঁ এতিয়াই এতিয়া এক কাম কৰা আবেলি লগ কৰোঁ ভালকৈ বহি কথা পাতিম তাকেতো বহুদিন লগো পোৱা নাই